মূৰ্খ পুত্ৰ হয় যদি ১০০ বা ১০০০ সিহঁতৰ পৰা নাই একো উপকাৰ। যেনে শস্য ক্ষেত্ৰে জন্মি বনৰীয়া বন, কৃষকৰ অপকাৰ কৰে অগণন। যি বংশত সৎ মূৰ্খ বহু পুত্ৰ হয়, সি বংশৰ নাম হয় অৱশ্যে বিলয়। যথা সৰু বৰে শুভে প্ৰফুল্ল কমল, গুণী পুত্ৰগণে কৰে বংশক উজ্জ্বল। গুণী শিষ্ট পুত্ৰ যদি এটিয়ে হয়, অনেক মূৰ্খত কৰি সেয়ে শ্ৰেষ্ঠ হয়। এক চন্দ্ৰে জগতৰ অন্ধকাৰ হৰে, অসংখ্য তৰাই তেনে কদাচ নোৱাৰে। অসংখ্য তৰাই তেনে কদাচ নোৱাৰে।